Welcome to Ovid Shikha. Etu hoise Indian Polity crash course or দ্বিতীয়টো ভিডিও। Last video tut ami Indian Constitution khonor bikhoye janibole start korichilu British সকল ইণ্ডিয়ালৈ অহাৰ পৰা। কেনেকৈ তেওঁলোকে ইয়াত আহি ফাৰ্স্ট ট্ৰেড কৰিছিল আৰু পিছত ষ্টেপ বাই ষ্টেপ ইণ্ডিয়াত তেওঁলোকে কন্ট্ৰোল কৰিছিল। এইবোৰৰ বাবে তেওঁলোকে এট ভেৰিয়াছ ষ্টেজেছ ডিফাৰেণ্ট এক্টছ বা লজ আনিছিল। সেইবোৰ এক্টছ বা লজে পিছত গৈ আমাৰ কনষ্টিটিউশ্যনখন ডেভেলপ হোৱাত বহুখিনিত হেল্প কৰিছিল। হোপ আপোনালোকে লাষ্ট ভিডিঅ'টোত ইনক্লুড কৰা এক্টছবোৰ চাইছে আৰু যদি চোৱা নাই মই সাজেষ্ট কৰিম যে এই ভিডিঅ'টো চোৱাৰ আগত সেইটো এবাৰ চাই লয়। সো আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম মেকিং অফ দ্য কনষ্টিটিউশ্যন। ইয়াত পাম আমি কনষ্টিটুৱেণ্ট এছেম্বলিৰ বিষয়ে, কেনেকৈ কনষ্টিটুৱেণ্ট এছেম্বলি ডিমাণ্ড আহিছিল, কেনেকৈ ইয়াৰ ফৰ্মেশ্যন হৈছিল, এই কনষ্টিটুৱেণ্ট এছেম্বলিয়ে কাম কেনেকৈ কৰিছিল। যদি ইণ্ডিপেণ্ডেন্সৰ আগতেই কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্ম হৈছিল দেন আফটাৰ ইণ্ডিপেণ্ডেন্স ইয়াত কিবা চেঞ্জ হ'ল নে ছেইম আছিল। কনষ্টিটুৱেণ্ট এছেম্বলিয়ে কি কাম কৰিছিল আৰু এই কামবোৰ কৰিবলৈ কি কমিটিজ আছিল। দেন আমি ডিছকাছ কৰিম দ্য ডিফাৰেণ্ট চ'ৰ্চেছ অফ দ্য কনষ্টিটিউশ্যন। নাও ফাৰ্ষ্ট আমি আহোঁ কনষ্টিটুৱেণ্ট এছেম্বলি বেকগ্ৰাউণ্ডলৈ। For the first time, demand for a constituent assembly was put forward by M.N. Roy in 1934. Etu fact monor rakhato important, especially for SSC level exams. Indian National Congress 1935 officially demand korisil ekhon constituent assembly to frame the constitution of India. The demand was finally accepted in principle by the British government in the August offer of 1940. So, সেইভাবে in 1942, Sir Stafford Cripps a proposal anile on the framing of an independent constitution. But the Muslim League rejected the Cripps proposal because তেওঁলোকে নিজৰ এখন separate nation মানে পাকিস্তানৰ ডিমাণ্ড কৰিছিল। Finally, ইণ্ডিয়ালৈ আহিল কেবিনেট মিছন প্লেন, যিটো প্লেনত এতিয়াও দুখন ছেপাৰেট কনষ্টিটুৱেণ্ট এছেম্বলি আইডিয়াটো একচেপ্ট কৰা হোৱা নাছিল। বাট ইট মোৰ অৰ লেছ ছেটিছফাইড দ্য মুছলিম লীগ। চ' যেনেকৈ নহওক নৱেম্বৰ 1946 কনষ্টিটুৱেণ্ট এছেম্বলি কনষ্টিটিউট কৰা হ'ল আণ্ডাৰ দ্য স্কিম ফৰ্মুলেটেড বাই দ্য কেবিনেট মিছন প্লেন। কনষ্টিটুৱেণ্ট এছেম্বলিৰ টোটেল ষ্ট্ৰেংথ ঠিক কৰা হ'ল 389, যাৰ ভিতৰত 296 seats were to be allotted to British India and 93 seats to the princely states. প্ৰতিখন ব্ৰিটিছ প্ৰভিন্সৰ ছিটছবোৰ এল'কেট কৰা হৈছিল তিনিটা প্ৰিন্সিপাল কমিউনিটিজৰ মাজত, মুছলিমছ, শিখছ এণ্ড জেনেৰেল, ইন প্ৰপৰ্চন টু দেয়াৰ পপুলেশ্যন। এণ্ড প্ৰিন্সলি ষ্টেটছবোৰৰ ৰিপ্ৰেজেণ্টেটিভছবোৰ সেইবোৰ ষ্টেটৰ হেডসকলে নমিনেট কৰিছিল। আমি এইটো ক'ব পাৰোঁ যে দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ৱাজ টু বি এ পাৰ্টলি ইলেক্টেড এণ্ড পাৰ্টলি নমিনেটেড বডি। 1946 জুলাই আগষ্টত যেতিয়া কনষ্টিটুৱেণ্ট এছেম্বলিৰ বাবে ইলেকশ্যন হ'ল 296টা ছিটৰ বাবে, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে পালে 208 ছিটছ, মুছলিমছ লীগে 73 ছিটছ এণ্ড বাকী স্মল গ্ৰুপছ অৰ ইণ্ডিপেণ্ডেণ্টে পালে বাকী থকা 15 ছিটছ। আৰু যেতিয়া এই কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্ম হ'ল তাত ইণ্ডিয়ান ছ'চাইটিৰ সকলো ছেকশ্যনৰ ৰিপ্ৰেজেণ্টেটিভছ আছিল, হিন্দুজ, মুছলিম, শিখছ, পাৰ্চী, এংলো ইণ্ডিয়ানছ, ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ, SC, STs ইনক্লুডিং ওমেন অফ অল দিছ ছেকশ্যনছ। মহাত্মা গান্ধীৰ বাহিৰে সকলো ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ অফ ডেট টাইম ইণ্ডিয়া ৱেৰ ইনক্লুডেড। এতিয়ালৈ আমি কনষ্টিটুৱেণ্ট এছেম্বলি ডিমাণ্ড কৰি আছিলোঁ, দেন কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্ম হ'ল। গতিকে এতিয়া কনষ্টিটুৱেণ্ট এছেম্বলি ফাৰ্ষ্ট মিটিংখন হ'ল অন ডিচেম্বৰ 9, 1946। কিন্তু এই মিটিংখন মুছলিম লীগে বয়কট কৰিলে আৰু সেইবাবে মিটিঙত টোটেল 211জন মেম্বাৰ্ছে প্ৰেজেণ্ট আছিল। এই ফাৰ্ষ্ট মিটিঙত প্ৰেছিডেণ্ট ইলেক্ট কৰা হ'ল ডক্টৰ সচিদানন্দ সিনহাক। এইটো কৰা হৈছিল ফ্ৰেঞ্চ প্ৰেক্টিছ ফ'ল' কৰি যে সকলোতকৈ এজেড মানুহজনক প্ৰেছিডেণ্ট কৰা হ'ল, কিন্তু তেওঁ জাষ্ট টেম্পৰেৰী প্ৰেছিডেণ্টহে আছিল। পিছত ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰেছিডেণ্ট হিচাপে ইলেক্ট কৰা হৈছিল আৰু ভাইচ প্ৰেছিডেণ্ট আছিল দুজন, H.C. মুখাৰ্জী আৰু V.T. কৃষ্ণমাচাৰী। আমি এতিয়ালৈকে গম পাইছোঁ যে 1946 আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ্ম হৈ গৈছে, মিটিং হৈছে, প্ৰেছিডেণ্ট আৰু ভাইচ প্ৰেছিডেণ্টো ঠিক হৈছে। কিন্তু এতিয়া 1947 আমি ইণ্ডিপেণ্ডেণ্ট ষ্টেট হ'ম, কাৰণ ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেন্স এক্ট পাছ হৈছে। চ' ইয়াৰ বাবে আমাৰ এই কনষ্টিটুৱেণ্ট এছেম্বলিত
কি ইফেক্ট পৰিব বা কি চেঞ্জ আহিব এতিয়া প্ৰিন্সলি ষ্টেটছবোৰেও যিবোৰে আগতে কনষ্টিটুৱেণ্ট এছেম্বলিত পাৰ্ট লোৱা নাছিল তেওঁলোকেও কনষ্টিটুৱেণ্ট এছেম্বলি জইন কৰিছিল দ্য মেম্বাৰ্ছ অফ দ্য মুছলিম লীগ ফ্ৰম দ্য ইণ্ডিয়ান ডমিনিয়ন তেওঁলোকেও এছেম্বলিত জইন কৰিলে দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947ৰ বাবে অহা চেঞ্জ কেইটা আছিল ফাৰ্ষ্ট এই এছেম্বলি এতিয়াৰ পৰা ফুল্লি ছভাৰেন বডি হ'ল আৰু যেনেকৈ বিচাৰে তেনেকৈ নিজৰ বাবে কনষ্টিটিউশ্যন ফ্ৰেম কৰিব পৰা হ'ল আগতে ব্ৰিটিছ পাৰ্লিয়ামেণ্টে বনোৱা যিকোনো ল বা এক্ট এতিয়া এছেম্বলিয়ে চেঞ্জ কৰিব পাৰিব বা আঁতৰাবও পাৰিব ছেকেণ্ড দ্য এছেম্বলি অলছ' বিকেম এ লেজিছলেটিভ বডি মানে এতিয়া এছেম্বলিৰ দুটা ছেপাৰেট ফাংচনছ হ'ল ফাৰ্ষ্ট ফ্ৰী ইণ্ডিয়াৰ বাবে এখন কনষ্টিটিউশ্যন বনোৱা আৰু ছেকেণ্ড ইণ্ডিয়াৰ বাবে অৰ্ডিনেৰী লজ বনোৱা ইয়াৰ বাবে ছেপাৰেট ডেইজত এই এছেম্বলিয়ে ছেপাৰেট ফাংচনছ পাৰফৰ্ম কৰিছিল Thus, the Assembly became the first Parliament of Free India. November 26, 1949 লৈকে Constituent Assembly এই functions continue কৰি থাকিল যেহেতু এতিয়া ইণ্ডিয়া আৰু পাকিস্তান দুখন ছেপাৰেট নেশ্যনছ হ'ল চ' এতিয়া এছেম্বলি টোটেল ষ্ট্ৰেংথ 389ৰ পৰা কম হৈ হ'লগৈ 299 299ৰ ইণ্ডিয়ান প্ৰভিন্সবোৰৰ ষ্ট্ৰেংথ কৰা হ'ল 229 আৰু প্ৰিন্সলি ষ্টেটছবোৰৰ 70 দেন আদাৰ ফাংচনছ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলিবোৰ আছিল ৰেটিফাইড দ্য ইণ্ডিয়াছ মেম্বাৰশ্বিপ অফ দ্য কমনৱেল্থ ইন মে' 1949 adopted the national flag on July 22nd, 1947 adopted the national anthem on January 24th, 1950 adopted the national song on January 24th, 1950 and elected Dr. Rajendra Prasad as the first president of India on January 24th, 1950. ইয়াত দেখা পোৱা এভৰি ফেক্ট এভৰি ডেট যিকোনো এক্সামৰ বাবে বহুতেই ইম্পৰ্টেণ্ট চ' প্লিজ এইবোৰ নোট ডাউন কৰি ল'ব এই কনষ্টিটুৱেণ্ট এছেম্বলিৰ কিছুমান কমিটি আছিল চ' ডেট উই কেন স্মুথলি ফ্ৰেমড আৱাৰ কনষ্টিটিউশ্যন তাৰ ভিতৰত কিছুমান মেজৰ কমিটি আমি ইয়াত দেখিছোঁ আপোনালোকে এইখন শ্লাইডৰ স্ক্ৰীনশ্বট লৈ থ'ব পাৰে পিছত ৰিভিজনত হেল্প হ'ব এই কমিটিবোৰৰ ভিতৰত সকলোতকৈ ইম্পৰ্টেণ্ট কমিটি কোনখন বুলি ক'লে আমি ক'ব পাৰোঁ এই ড্ৰাফটিং কমিটি যাৰ চেয়াৰমেন আছিল ডক্টৰ বি আৰ আম্বেদকাৰ চ' এই কমিটিবোৰ আপোনালোকে এবাৰ চাব চ' 11 ছেশ্যনছ অভাৰ 2 years 11 months and 18 daysত আমাৰ কনষ্টিটিউশ্যন মেকাৰ্ছে 60 কাণ্ট্ৰিজৰ কনষ্টিটিউশ্যন কনচিডাৰ কৰি ড্ৰাফ্ট কনষ্টিটিউশ্যন প্ৰিপেয়াৰ কৰিছিল A final draft introduced কৰা হৈছিল on November 4th, 1948 by Dr. B.R. Ambedkar. আমাৰ কনষ্টিটিউশ্যনখন বনাওঁতে টোটেল খৰচ হৈছিল about rupees 64 lakhs. Finally, the constitution was adopted on November 26, 1949. Contained a preamble, 395 articles and 8 schedules. যেতিয়া আমাৰ কনষ্টিটিউশ্যনখন এডপ্ট কৰা হৈছিল মানে অন 26 of November 1949ত প্ৰভিজনছ ৰিলেটেড টু চিটিজেনশ্বিপ ইলেকশ্যনছ প্ৰভিজনেল পাৰ্লিয়ামেণ্ট টেম্পৰেৰী এণ্ড ট্ৰেনজিশ্যনেল প্ৰভিজনছবোৰ সেই দিনটোৰ পৰাই ইমপ্লিমেণ্ট কৰা হ'ল বাকী যিবোৰ থাকিল সেই সকলোবোৰ কেতিয়া ইমপ্লিমেণ্ট কৰা হৈছিল সেয়া আছিল 26 of January 1950 আমাৰ ৰিপাব্লিক ডে এতিয়া আহোঁ ডিফাৰেণ্ট চ'ৰ্চেছ অফ দ্য কনষ্টিটিউশ্যন ওৱান অফ দ্য মেজৰ চ'ৰ্চ অফ আৱাৰ কনষ্টিটিউশ্যন ইজ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935ৰ বাবে আমি কি লৈছিলোঁ ফেডাৰেল স্কিম অফিচ অফ গভৰ্ণৰ জুডিচিয়াৰী পাব্লিক ছাৰ্ভিচ কমিশ্যনছ ইমাৰ্জেঞ্চি প্ৰভিজনছ এণ্ড এডমিনিষ্ট্ৰেটিভ ডিটেইলছ এই সকলোবোৰ আমি ক'ব ল'লোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 দেন ফ্ৰম দ্য ব্ৰিটিছ কনষ্টিটিউশ্যন আমি কি ল'লোঁ পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট ৰুল অফ ল লেজিছলেটিভ প্ৰচিডিউৰ ছিংগল চিটিজেনশ্বিপ কেবিনেট ছিষ্টেম কনষ্টিটিউশ্যনত আমাক যিবোৰ ৰিটছ দিছে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজেছ আৰু বাইকেমেৰেলিজিম মিনছ ৰাজ্যসভা লোকসভা এই গোটেই ছিষ্টেমটো আমি ক'ৰ পৰা লৈছোঁ ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা নেক্সট ইউ এছ কনষ্টিটিউশ্যনৰ পৰা আমি কি ল'লোঁ ফাণ্ডামেণ্টেল ৰাইটছ
independence of judiciary, judicial review, impeachment of the president, removal of Supreme Court and High Court judges, and the post of Vice President. Canada Constitution of আমি লৈছো Federation with a strong center, vesting of residuary powers in the center, appointment of state governors by the center, and advisory jurisdiction of the Supreme Court. Irish Constitution of আমি লৈছো Directive Principles of State Policy, nomination of members to Rajya Sabha, and method of election of president. Australian Constitution of আমি লৈছো Concurrent List, freedom of trade, commerce, and intercourse, and joint sitting of the two houses of the parliament. Germany jikhon constitution means Weimar Constitution of Germany pa ami loisu suspension of fundamental rights during emergency. Emergency সময়ত আমাৰ কি fundamental rights suspension কৰিব পাৰি. Soviet Constitution তেতিয়া USSR আৰু এতিয়া ৰাছিয়া তাৰ পৰা আমি কি ললো আমি ললো fundamental duties and the ideal of justice, social, economic, political in the preamble. French Constitution of আহিল Republic and the ideals of liberty, equality, and fraternity in the preamble. South African Constitution of Apollo, procedure for amendment of the Constitution and election of members of Rajya Sabha. And Japan's Constitution procedure established by law. So as a video to ami imante rakhisu, jot ami ki pohilo Constituent Assembly বিষয় আৰু কনস্টিটিউশন খনৰ ডিফাৰেন্ট সোর্সেছৰ বিষয়। হোপ আপোনালোকৰ বাবে এই ভিডিওটো হেল্পফুল হ'ব। থ্যাংক ইউ।